নামটো? মোর নাম অরিন্দম পাল, রশ্মিতা মোর ছোৱালী হয়। যেহেতু তেওঁ নিজৰ বহুত ভুল কৰিছে, কি ক'ব এজন দেউতা হৈ কেনে ধৰণৰ মনোভাৱ? তাক ভাষা নাই, এইটো প্ৰকাশ কৰাৰ ভাষা নাই। মই সৰুৰ পৰাই তাক এটাই ছাপোৰ্ট কৰি আছিলোঁ যে তই নোটছৰ ওপৰত গুৰুত্ব নাই, মানে মুখস্থ বিদ্যাৰ ওপৰত গুৰুত্ব নিদি টেক্সট বুক পঢ়াৰ ওপৰত মই গুৰুত্ব দিছিলোঁ। তাৰ ৰিজাল্ট সি আজি পাইছে, মানে টেক্সট বুক সি গোটেইখিনি ফ'ল' কৰিছে। আমি ছাপোৰ্ট দিছিলোঁ তাক টেক্সট বুক ফ'ল' কৰাৰ কাৰণে। সি ডেইলি 6-7 ঘণ্টাকৈ পঢ়িছিল। তা সি ৰাতিপুৱা পঢ়া নাছিল, সন্ধিয়াৰ পিছতে সি পঢ়াৰ টাইম পাইছিল আৰু সন্ধিয়াৰ পিছত সন্ধিয়াৰ পৰাই পঢ়িছিল। বিদ্যালয়খনৰ নাম আছিল, তাৰ বিদ্যালয়খনৰ নাম হ'ল ছেণ্ট ষ্টিফেন ইংলিছ মিডিয়াম স্কুল গৌৰীপুৰ। স্কুলৰ পৰা সিহঁতৰ ছাপৰ্ট আছিল, টিচাৰ্ছসকল খুবেই তাক ভাল পাইছিল, ছাপৰ্ট কৰিছিল। সিও স্কুলৰ লগত টাচ আছিল, ভাল টাচ আছিল। ভৱিষ্যতে মোৰ ইচ্ছা সি ডক্টৰ হ'ব। সেইকাৰণে আমি ছায়েন্সত অলৰেডি মানে এডমিট কৰাই দিছোঁ, এতিয়া মানে এডমিশ্যন হোৱা নাই, আৰম্ভ কৰাইছে। সেই মই আপাতত ধুবুৰীতে দিম, এছ পি হায়াৰ ছেকেণ্ডেৰীত দিম। তাৰপিছত হায়াৰ ছেকেণ্ডেৰীৰ পিছত তাক মই যিটো লাইনত তাৰ ই হয় সেইটো সেইফালে দি দিম। গৌৰীপুৰবাসী ধুবুৰীবাসী আটাই মানে মানে পৰীক্ষা পড়াশুনাৰ পিছত তেখেতে ভালদৰে পড়াশুনা কৰিব লাগে। পড়াশুনা কৰিলে তাৰ উচিত মূল্য পাব, মানে ৰিজাল্টটো আহিবই, মানে বিয়াৰ ফালে নকৰি পড়াশুনাৰ ওপৰত অলপ ধ্যান দিলে সি ৰিজাল্টটো পাব। যিহেতু আজি হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ল, আৰু তোমাৰ ৰিজাল্ট কেনেকুৱা হৈছে? স্কুলখনৰ নাম তোমাৰ? পৰীক্ষা কেন্দ্ৰ ক'ত আছে? যেহেতু আজি এনেকুৱা ৰিজাল্ট তোমাৰ ভাল হৈছে, কাৰ কাৰণে এনেকুৱা কৰিবলৈ পালে? স্কুলৰ বহুত ছাপোৰ্ট আছিল, মা দেউতাকৰ ছাপোৰ্ট সদায় আছিল, আৰু টিউশ্যন টিচাৰৰো বহুত সহযোগিতা মই কৰিব পাৰিছোঁ। কি ক'বা, আজি দেউতা আছে, ইয়াত মা আছে, তেওঁলোকক কি ক'বা তোমাৰ ৰিজাল্ট এনেকুৱা কৰিলে? মই মানে এক্সপ্ৰেছ কৰিবৰ কাৰণে মোৰ ইয়াত ৱৰ্ডছ নাই, কাৰণ মা দেউতাকৰ ছাপোৰ্টখিনি এক্সপ্ৰেছ কৰিব নোৱাৰোঁ আমি। তো থেংক ইউ এটাই ক'ব বিচাৰোঁ। কি ক'ব এনেকুৱা ধৰক, যিবিলাকে তোমাৰ নিচিনা বহুত এনেকুৱা মানে ফেইল কৰিছে এইসকল ছাত্ৰ ছাত্ৰীক কি ক'বা? মই এইটোৱে ক'ব বিচাৰিম যে হাৰ্ড ৱৰ্কটো কৰিবই লাগিব, হাৰ্ড ৱৰ্কৰ লগত ডিটাৰমিনেশ্যনটো থাকিলে বেছি ভাল হয়। বহুত মানুহে ডিষ্ট্ৰেক্ট হয়, ডিষ্ট্ৰেকশ্যনটো দূৰ কৰিব লাগে। এই হাৰ্ড ৱৰ্ক আৰু পেচেঞ্চ পাৰ্চিভাৰেঞ্চৰ জৰিয়তে সেইখিনি এচিভ কৰিব পাৰে। ঠিক আছে।